Hello friends, আজি মই DLED third semor Englishৰ Pedagogy of Englishৰ Unit 1.1 English as the language of prestige and power বিষয়ে ক'ম। English language has been considered the language of prestige and power since the British Empire in India and even up to the present time. This language has enjoyed the status of supremacy over the times. Some reasons are given below. English is widely known language. It is the language known almost in every country of the world. আমি জানো যে পৃথিৱীৰ প্ৰত্যেকখন দেশেই ইংৰাজী ভাষাটো জানে and it is the common means of communication between people of different countries. বিভিন্ন দেশৰ ভিতৰত যেতিয়া যোগাযোগ সম্পৰ্ক হয় আন্তঃৰাষ্ট্ৰীয় সম্পৰ্ক যোগাযোগৰ কাৰণে কি হয় ইংৰাজী ভাষাটো ব্যৱহাৰ কৰা হয় সেইটো আমি সকলোৱে জানো। তাৰপৰা নেক্সট পইণ্ট হৈছে যে ইংলিছ ইজ এ মিনছ অফ ইনফৰ্মেশ্যন মানে তথ্যৰ সৰবৰাহ কৰিবৰ কাৰণে ইংৰাজী ভাষাটো আটাইতকৈ প্ৰয়োজনীয় গুৰুত্বপূৰ্ণ মাধ্যম এণ্ড কমিউনিকেশ্যন এট দি ইণ্টাৰনেশ্যনেল লেভেল যোগাযোগৰ কাৰণে এইটো এটা একমাত্ৰ উপায় ইংৰাজী ভাষাটো একমাত্ৰ। গতিকে উই ফাইণ্ড 50% অফ দ্য ৱৰ্ল্ডছ নিউজ পেপাৰ over 50% of world scientific and technical periodicals and more than 60% of world's radio stations use English language হয়নে আমি যেতিয়া দেখোঁ যে বাতৰি কাকত পৃথিৱীৰ 50% আধা বাতৰি কাকতেই ইংৰাজীত ছপা হয় আৰু এইটো এটা মিডিয়াৰ বিষয়ে ক'বলৈ লৈছোঁ যে ইংলিছ এজ এ মিডিয়াম অফ কমিউনিকেশ্যন এণ্ড 90% অফ ইণ্টাৰনেট কণ্টেণ্ট ইজ ইন ইংলিছ ইংলিছত আমি 90% কণ্টেণ্টেই আমি ইংলিছত পাওঁ আৰু সেইটো আমি ডে টু ডে লাইফত আমি গম পাই আছোঁ শিকি আছোঁ চবেই আমি ইণ্টাৰনেট ইউজ কৰোঁ ন গতিকে থাৰ্ড পইণ্টটো হৈছে ইংলিছ এজ এ পাছপৰ্ট টু এমপ্লয়মেণ্ট এট ইণ্টাৰনেশ্যনেল লেভেল ইউজ অফ ইংলিছ বাই এ পাৰ্চন কেন মেক হিম হাৰ কেপেবল অফ গেটিং এমপ্লয়মেণ্ট এট ইণ্টাৰনেশ্যনেল লেভেল এট ভেৰিয়াছ অৰ্গেনাইজেশ্যনছ দ্য ৰিজন বিং ডেট ইট ইজ দ্য লেংগুৱেজ বিং ইউজ ৱৰ্ল্ড ৱাইড কি হয় যে ইংৰাজী ভাষাটো এজন ব্যক্তিয়ে কি কৰে চাকৰি পাবৰ কাৰণে ইণ্টাৰনেশ্যনেল লেভেলত ইউজ কৰে আৰু আজিকালি ইণ্টাৰনেশ্যনেল লেভেলত বুলিয়ে নহয় যিকোনো ইণ্টাৰভিউত আমাক ইংলিছতে প্ৰায় সোধা যায় গতিকে এটা হায়াৰ জব পাবৰ কাৰণে ইংৰাজী ভাষাটো ইউজ হয় গতিকে সেইটোতো প্ৰেষ্টিজ এণ্ড পাৱাৰ হ'বই ন গতিকে ইংলিছ হেল্পছ ইন গেটিং হায়াৰ এডুকেশ্যন আৰু আপুনি যেতিয়া হায়াৰ এডুকেশ্যনত গৈ থাকিব তেতিয়া ইংলিছে হেল্প কৰিব আৰু আমি সেইটো গম পাওঁ যে আজিকালি BA টো কিছুমান কলেজত ইংলিছতেই থাকে গতিকে অসমীয়াত পঢ়িব নোৱাৰি মিডিয়ামটো আৰু BA পঢ়াৰ পিছতো মাষ্টাৰ ডিগ্ৰী লেভেলতো কেতিয়াও অসমীয়াত আমাৰ পঢ়া নহয়েই ইংলিছতে প্ৰায় পঢ়া হয় গতিকে তাৰ ফিফ্থ পইণ্ট হৈছে ইংলিছ ইজ এ লিংক লেংগুৱেজ অলছ' যে এইটো এটা লিংক মানে যোগাযোগৰ এটা ভাষা হয় যোগসূত্ৰৰ এটা ভাষা ইংলিছ লেংগুৱেজ হেল্পছ দ্য পিপুল টু কমিউনিকেট মানে যোগাযোগ কৰিবৰ কাৰণে ইংলিছ ভাষাটোৱে ব্যক্তিক সহায় কৰে when people visit any other state in India যেতিয়া যিকোনো ব্যক্তিয়ে ভাৰতবৰ্ষৰ যিকোনো ৰাজ্যত ভ্ৰমণ কৰে তেতিয়া কি কয় এনি আদাৰ কাণ্ট্ৰি দিজ বা অন্য দেশত ভ্ৰমণ কৰে দে ইউজ ইংলিছ লেংগুৱেজ ফৰ কনভাৰ্চেশ্যন তেওঁলোকে ভাষা যোগাযোগৰ বাবে ইংৰাজী ভাষা ব্যৱহাৰ কৰে আমাৰ অসমৰ মানুহ এজন তামিল বা তামিলনাডুলৈ গ'লে তামিল ভাষাটো জানো তেওঁলোকে জানিব বা অসমীয়াটো জানো তেওঁলোকে জানিব বা তামিলখিনিতো আমাৰ অসমীয়াখিনিয়ে নাজানিব গতিকে তেতিয়া আমাৰ কি হ'ব ইংলিছ ভাষাটো ইউজ কৰিব পাৰিব মই এটা চিম্পল উদাহৰণ দিছোঁ এইটো মানে আমাৰ ইণ্ডিয়াৰ ভিতৰতে ইট ইজ ক্লিয়াৰ ফ্ৰম দ্য এবভ ডিছকাশ্যন ডেট ইংলিছ লেংগুৱেজ হেভ অলৱেজ এনজয়ড দ্য প্ৰিভিলেজ অফ বিং দ্য লেংগুৱেজ অফ প্ৰেষ্টিজ এণ্ড পাৱাৰ এইবিলাক কাৰণ আৰু বহুতো কাৰণ আছে এইটো ইংলিছটো যে লাইব্ৰেৰী লেংগুৱেজ হয় বহুত আছে আৰু এইবিলাক উদাহৰণ ইমান দি থকা নাই তাৰপৰা নেক্সট টপিকটো আছে দ্য পলিটিক্স অফ টিচিং ইংলিছ ইন ইণ্ডিয়া দ্য টাৰ্ম পলিটিক্স হিয়াৰ ৰেফাৰ্ছ টু দ্য ডিচিশ্যন অফ ব্ৰিটিছ কলনিয়েল গভৰ্ণমেণ্ট অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী ইন 1835 টু ইণ্ট্ৰডিউচ দ্য টিচিং অফ ইংলিছ ইন কলনিয়েল ইণ্ডিয়া ইন এ ফৰ্মেল ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্ক ইন স্কুলছ
In the year 1835, Thomas Babington Macaulay presented to the Governor General of India his famous Education Minute, adopting the argument for the teaching of English in this country. Macaulay had set the objective of creating a class who may be interpreters but uh, between us and the millions whom we govern, a class of persons Indian in blood and color, but English in taste and opinions, in morals and in intellect. The Raj had come a long way in the half century since Robert Clive and Warren Hastings, and Macaulay saw it as his mission in India to establish an educated civil society based on the rule of law. In fact, Macaulay, as law member of the Governor General's Council, set himself to a major reform of the entire royal and judicial system of British rule India. English education in India soon caught on, and with social reforms like Raja Ram Mohan Roy and Indian communities took a keen interest in education and aimed at ushering an area of modernity. The post-colonial scene brought new dimensions to the language with the claim of Hindi to the status of official language of the country. At the same time, the regional linguistic pride had been kindled uh, by the creation of linguistic states. The ethnic origin of languages, the Dravidian versus Aryan, added fuel to the fire. English was give, given the status of an associate official language in a multilingual country. The multiplicity of the language and culture provide a unity in the diversity of our country. Next was the key factors affecting second language acquisition. Some students learn a new language more quickly and easily than others. কিছুমান আমাৰ ছাত্ৰ আছে যি এটা ভাষা পটককৈ আয়ত্ব কৰি ল'ব পাৰে বাকীবিলাক ছাত্ৰতকৈ বা বাকীবিলাকতকৈ। some factors could be determination, hard work, হয়তো কিছুমান কাৰো হ'ব পাৰে যে তেওঁলোকৰ hard work হ'ব পাৰে motivation হ'ব পাৰে, সেইবিলাক আমি পঢ়িম পিছত। There are some other internal and external factors that affect the learning and acquisition of second language. যেতিয়া এটা আমাৰ second language এটা আমাৰ শিকিবলগীয়া হয়, মানে second language কোনটো বা ফাৰ্ষ্ট লেংগুৱেজ কোনটো? ফাৰ্ষ্ট লেংগুৱেজ এইটো যিটো আমি জন্মতে শিকি আহোঁ, মাডাৰ টাং হ'ব পাৰে। ছেকেণ্ড লেংগুৱেজ যিটো আমি গৈ স্কুলত শিকোঁগৈ, নহয়নে? ছেকেণ্ড লেংগুৱেজ লাৰ্ণিং কৰিবৰ কাৰণে কিছুমান ফেক্টৰ্ছ আছে, সেইকেইটা হৈছে ইণ্টাৰনেল ফেক্টৰ্ছ, এক্সটাৰ্নেল ফেক্টৰ্ছ। ইণ্টাৰনেল ফেক্টৰ্ছ কি হ'ব পাৰে যে ইণ্টাৰনেল ফেক্টৰ্ছ আৰ দ'জ ডেট দ্য লেংগুৱেজেছ লাৰ্ণাৰ্ছ ব্ৰিং উইথ দেম টু দ্য পাৰ্টিকুলাৰ লাৰ্ণিং চিটুৱেশ্যন। যিখিনি যেতিয়া আমাৰ টিচিং লাৰ্ণিং চলি থাকে বা কি হয় যেতিয়া লাৰ্ণাৰে নিজৰ লগত লৈ আহে ইণ্টাৰনেল ফেক্টৰ্ছখিনি, মানে নিজৰ ভিতৰত সোমাই থাকে সেইখিনি, যিখিনি আমাৰ ছেকেণ্ড লেংগুৱেজ এটা একুৱায়াৰ কৰাত কি কৰে ফেক্টৰ্ছ বুলি কৈছে, এফেক্ট কৰে মানে। আৰু সেইখিনি হ'ব পাৰে এজ হ'ব পাৰে। ইট ইজ গাটো অলপ ঠিক নহয়, তথাপিতো মই ভিডিঅ'টো বনাইছোঁ অলপ টাইম উলিয়াই, একদম বিজি আছোঁ এইকেইদিন। It is easy to learn a language under the age of 10 years because it is easy to adopt the language during that stage. 10 বছৰৰ ভিতৰৰ সময়ছোৱা এটা ভাষা শিকাৰ উত্তম বয়স বুলি কৈছে, কাৰণ এটা সৰু ল'ৰা ছোৱালীয়ে পটককৈ এটা ভাষা আয়ত্ব কৰিব পাৰে, কিন্তু এডাল্টে এজন বয়সস্থ লোকে পটকৈ নোৱাৰে। তেওঁলোকৰ ৰিমেম্বাৰিং কেপাচিটিয়ে নাইকিয়া হৈ যায়, তেওঁলোকৰ মনত ৰাখিবই নোৱাৰে, কিন্তু সৰু ল'ৰা ছোৱালীবিলাকে পটকৈ পাৰে। কিমান মানে আপ টু 10 years। পাৰ্চনেলিটি, ব্যক্তিত্বই মানুহক সহায় কৰিব পাৰে কেনেকৈ এটা ছেকেণ্ড লেংগুৱেজ একুৱায়াৰ কৰিবৰ কাৰণে, বা ফেক্টৰ্ছ হ'ব পাৰে। ফৰ একুৱায়াৰিং ছেকেণ্ড লেংগুৱেজ পাৰ্চনেলিটি ফেক্টৰ ইজ ভেৰি ইম্পৰ্টেণ্ট। ইণ্ট্ৰভাৰ্ট পিপল কেন হেজিটেট টু এক্সপ্ৰেছ দেমছেলছ। ফৰ দেম একুৱায়াৰিং ছেকেণ্ড লেংগুৱেজ ইজ
have faced problems দুটা মানে থাকিব পাৰে personality introvert আৰু extrovert আৰু introvert খিনি কি জানোচোন হওক introvert learners usually make slower progress particularly in the development of oral skills while extroverts will take risks and thus will give themselves much more practice গতিকে আমি জানোৱেই introvert personality extrovert personality কি গতিকে সেইখিনি আৰু বেলেগকৈ ক'ব নালাগে motivation intrinsic motivation plays an important role acquiring a second language আৰু motivation has been found to correlate strongly with educational achievements students who enjoy language learning and take pride in their progress will do better than those who don't. There are two types of motivation. They are intrinsic and extrinsic motivation. Intrinsic motivation comes from within. কি হয় যে intrinsic motivationটো আমাৰ নিজৰ ভিতৰৰ পৰা আহে আৰু এইটো এটা ইনবোৰ্ন কোৱালিটি হয় আৰু extrinsic motivationটো ৰিৱাৰ্ড প্ৰাইজ দি পেলানি আমি সেই মটিভেট কৰিব পাৰোঁ কিছুমান ষ্টুডেণ্টক নহয়নে শিকিবৰ কাৰণে ছেকেণ্ড লেংগুৱেজটো তেওঁলোকক পুৰস্কাৰ দিলোঁ মাজে সময়ে প্ৰাইজ দিলোঁ কিন্তু ইণ্ট্ৰিনচিকটো আমাৰ নিজৰ ভিতৰৰ পৰা আহিব লাগিব নিজকে নিজে মটিভেট কৰিব লাগিব হয়নে গতিকে সেইটো পালোঁ এক্সপিৰিয়েঞ্চ লাৰ্নাৰ্ছ হু হেভ একুৱায়াৰ্ড জেনেৰেল নলেজ এণ্ড এক্সপিৰিয়েঞ্চ আৰ ইন এ ষ্ট্ৰংগাৰ পজিশ্যন টু চৰি অ'কে একদম গা বেয়া মই কৈছোৱেই গতিকে এইটো এক্সপিৰিয়েঞ্চটো হ'ব পাৰে এটা এইখিনি কগনিশ্যন হ'ব পাৰে ফিফ্থটো নেটিভ লেংগুৱেজ এক্সটাৰ্নেল ফেক্টৰ্ছ হ'ব পাৰে কি হ'ব পাৰে এক্সটাৰ্নেল ফেক্টৰ্ছ কাৰিকুলাম হ'ব পাৰে ইনষ্ট্ৰাকশ্যনছ হ'ব পাৰে কালচাৰ এণ্ড ষ্টেটাছ হ'ব পাৰে মটিভেশ্যন এক্সেছ টু নেটিভ স্পিকাৰ্ছ এইখিনিয়ে চাই ল'ব থেংক ইউ